বৰুৱা নামৰ ইউটিউবাৰজন আচলতে পগলা হৈছে নে মানসিকভাৱে কিবা বিদাগ্ৰস্ত হৈছে বুজি নাপাওঁ। যেনেকুৱা ভিডিঅ' এটা আপলোড কৰিছে আপোনালোকে ভিডিঅ'টো ইতিমধ্যে চালে গমে পাইছে মানসিক বিকাশগ্ৰস্ত নেকি তেখেত, মানে নাতি পুনৰ থকাৰ পিছতো মানে এনেকুৱা ধৰণৰ ভিডিঅ' বনায় দুদুক বেংগে দুদুক বেংগে। আচলতে মানুহজনৰ মেণ্টালডাল চিংচিঙি যায় মই ধাৰণাটো চিঙিব পাৰে, লাজ লাগিব লাগে তেখেতক এনেকুৱা ভিডিঅ' বনাবলৈ ছ'চিয়েল মিডিয়াত। দাঁত খৰি গাল, চুলি পকি গাল, কালাৰ কৰি কৰি চুলি দাঁড়ি ৰাখি আছে, তাৰ পাছতো মানে এইবিলাক ভিডিঅ' বনায়, চাবলৈ লাজ লাগে এইবিলাক যে ভিডিঅ' বনাই আছা, ইমান ধুনীয়া ধুনীয়া ভিডিঅ' বনাই আছা, আমিও চাওঁ আৰু সকলোৱে চায় আৰু ময়ো চাওঁ আপোনাৰ ভিডিঅ', কিন্তু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক বনাব নালাগে, ভাল নালাগে। কিবা ভাল ভিডিঅ' বনাওঁ আগতে যেনেকুৱা হাঁহি ফুটি ভিডিঅ'বিলাক বনাইছিলে মানুহে চাইছিল হাঁহিছিলে তেনেকুৱা ভিডিঅ'বিলাক বনাওক, কিন্তু এইবিলাক দুদুক বিয়েংগে এইবিলাক ভিডিঅ' নেকি? পগলা মানুহৰ নিচিনা ভিডিঅ' বনাইছে আপুনি, এইটো তেনেকুৱা ধৰণৰ ভিডিঅ' নবনাব। ফোন কৰি আপোনাক মানুহবিলাকে কেলৈ গালি দিব লগা হৈছে? সেইটো কাৰণে গালি দিব লগা হৈছে। আগে পিছে যে আপোনাক ফোন কৰা নাই, মানুহে গালি দিয়া নাই, কিয় গালি দিয়া নাই? ভাল ভিডিঅ' বনাইছিল, মানুহে চাইছে, কিন্তু এতিয়া আপুনি কি ভালকৈ ভিডিঅ' বনাওক? ভালটো ভিডিঅ'বিলাক বনাবলৈ আপোনাৰ এতিয়া টাইম নাই, ভাল ভিডিঅ' বনাওক, মানুহে চাব, এনেকুৱা ধৰণৰ থাৰ্ড ক্লাছ ভিডিঅ' নবনাব, গম পায়? আপোনাৰ বয়সটো চাই লওক, দাড়ি চুৰি পকি গাল চাল সতৰা সতৰি দিছে, তাৰপিছত আপুনি দুটুকুৰিয়েংগে ভিডিঅ' বনাই লাষ্ট নালাগে আপোনাৰ এনেকুৱা ভিডিঅ' বনাবলৈ। এতিয়া আপোনাক কিমানে ফোন কৰি গালি দি আছে, লাষ্ট লাগিছেনে লাগে নাই আপোনাৰ? এতিয়া লাষ্ট লাগিব লাগে,